নমস্কাৰ, আপুনি এজন সাকসেসফুল ইউটিউবাৰ হ'ব বিচাৰে নেকি? যদি বিচাৰে আপোনাৰ ইউটিউব চেনেলৰ কাৰণে এটা প্লেলিষ্ট বনাব লাগিব। লাগিলে আপোনাৰ ইউটিউব চেনেলটো সৰুৱে হওক বা ডাঙৰে হওক। এই প্লেলিষ্টৰ থ্ৰুৱেদি আপোনাৰ ইউটিউব চেনেলত ভিউজ, ছাবস্ক্ৰাইবাৰ আৰু ৱাচিং টাইম বাঢ়িব। আৰু এই তিনিটা বস্তু এটা ইউটিউব চেনেলত ভৰাৰ লগে লগে আপোনাৰ ইউটিউব চেনেলটো অতি সোনকালে মনিটাইজ হ'ব আৰু মনিটাইজ হোৱাৰ লগে লগে আপুনি আপোনাৰ ইউটিউব চেনেলৰ পৰা মনলি যথেষ্ট পৰিমাণৰ ধন ইনকাম কৰি থাকিব পাৰিব। চ' সেই ভিডিঅ'ত আমি আলোচনা কৰিম আমাৰ নিজৰ ইউটিউব চেনেলৰ কাৰণে আমি কেনেধৰণে আমি ব্যৱহাৰ কৰি থকা মোবাইলৰ থ্ৰুৱেদি প্লেলিষ্ট বনাব পাৰিম, এই ডিটেইলছ মই সেই ভিডিঅ'ত দেখুৱাম। চ' ভিডিঅ'টো সকলোৱে স্কিপ নকৰাকৈ চাব আৰু ভিডিঅ'টো সকলোৱে একবাৰ লাইক কৰিব আৰু এবাৰ সকলোৱে শ্বেয়াৰ কৰি দিব। এতিয়া নিজৰ ইউটিউব চেনেলৰ কাৰণে প্লেলিষ্ট বনাব গ'লে প্ৰথমতে ইউটিউব অ'পেন কৰিব লাগিব। এনেধৰণে ইউটিউব অ'পেন কৰি দিলোঁ। ইউটিউব অ'পেন কৰি দিয়াৰ পিছতে আপোনাৰ মোবাইলৰ ৰাইট কৰ্নাৰৰ নিজৰ ইউটিউব চেনেলৰ চিম্বলটো শ্ব' কৰি থাকিব। মোৰ ইয়াতে আছে, মই ইয়াতে ক্লিক কৰিম। ক্লিক কৰাৰ পিছতে এনেধৰণে পেজটো আহি যাব, আপোনাৰ ইউটিউব চেনেলৰ পেজটো। ইয়াতে ইয়ৰ চেনেল বুলি আছে, ইয়ৰ চেনেলত ক্লিক কৰিব। ক্লিক কৰাৰ পিছতে এনেধৰণে আপোনাৰ ইউটিউব গোটেইখিনি পেজ ওলাইব, যিমানখিনি ভিডিঅ' আপলোড দিয়া আছে। চ' ইয়াতে মই ভিডিঅ'ছ ক্লিক কৰিলোঁ। যিমানখিনি ষ্টাৰ্টিঙৰ পৰা এতিয়ালৈকে ভিডিঅ' আপলোড কৰিছোঁ মোৰ গোটেইখিনি ইয়াতে শ্ব' কৰিছোঁ। এতিয়া এইখিনি ভিডিঅ' মই প্লেলিষ্ট কৰিম। কেনেধৰণে কৰিম? এতিয়া প্ৰথমতে কি কৰিম, মই যিহেতু সেই এজ এ এক্সাম টিউটৰিয়েল পইণ্টত মই ক্লাছ কৰোঁ। চ' ক্লাছ কৰা ভিডিঅ'খিনি মই এটা ক্লাছেছৰ নাম দি পেলাই ছেভ কৰিম। ইয়াতে যিকোনো এটা ভিডিঅ' ল'লোঁ। এই ভিডিঅ'ৰ ৰাইট ছাইডত এটা তিনিটা ডট থাকে, এই তিনিটা ডটত ক্লিক কৰিব। ক্লিক কৰাৰ পিছতে ইয়াতে শ্ব' কৰিব প্লে নেক্সট ইন কুইক, ছেভ টু ৱাটছ লেটাৰ আছে, ছেভ টু প্লেলিষ্ট আছে। চ' ইয়াতে ছেভ টু প্লেলিষ্টত ক্লিক কৰিব। ছেভ টু প্লেলিষ্টত ক্লিক কৰাৰ লগে লগে ইয়াতে অপশ্যন দেখাব, ইয়াতে ৱাটছ লেটাৰ, ক্লাছেছ, এডুকেশ্যন আপডেট। মই এতিয়ালৈকে ক্লাছেছ এণ্ড এডুকেশ্যন আপডেট বুলি দুটা প্লেলিষ্ট বনাই থোৱা আছে। চ' এইখিনি মই নকৰোঁ। এতিয়া আপোনালোকে নতুনকৈ প্লেলিষ্ট বনাব যিহেতু, এইকাৰণে ইয়াত নিউ প্লেলিষ্টত ক্লিক কৰিব। নিউ প্লেলিষ্টত ক্লিক কৰাৰ লগে লগে ইয়াতে টাইটল দিব লাগিব। এতিয়া মই যিহেতু ADREৰ কাৰণে ক্লাছ কৰোঁ, মই ইয়াতে ছেভ কৰিলোঁ ADRE ক্লাছেছ। ইয়াতে ADRE ক্লাছেছ মই ছেভ কৰিলোঁ। ঠিক আছে, ADRE ক্লাছেছ। ইয়াতে ক্ৰিয়েট এণ্ড কেনচেল বুলি দুটা অপশ্যন আছে। ইয়াতে কি কৰিব, প্ৰাইভেট বুলি দেখা পাইছে। ইয়াতে মই কি কৰিম, এই ভিডিঅ'খিনি মই পাব্লিক কৰিম। চ' ইয়াতে এই কাৰ চিনৰ নিচিনা চিম্বলত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ইয়াতে পাব্লিক, আনলিষ্টেড, প্ৰাইভেট শ্ব' কৰিব আৰু এই তিনিটাৰ ভিতৰত মই পাব্লিকত ক্লিক কৰিম। পাব্লিকত ক্লিক কৰাৰ লগে লগে মই ক্ৰিয়েট অপশ্যনত টাচ কৰিম। ক্ৰিয়েট অপশ্যনত টাচ কৰাৰ লগে লগে মোৰ প্লেলিষ্টটো ক্ৰিয়েট হৈ গ'ল। এতিয়া মই চাম প্লেলিষ্টটো চাম, এতিয়া মোৰ প্লেলিষ্ট ক্ৰিয়েট হ'ল নে নাই। এতিয়া মোৰ হৈ গ'ল। প্ৰথমতে কি আছিলে, এডুকেশ্যন আপডেট বুলি এটা প্লেলিষ্ট বনালোঁ। ছেকেণ্ডতে ক্লাছেছ আছিলে। তাৰপিছত এতিয়া জাষ্ট বনোৱাটো হৈছে ADRE ক্লাছেছ। ইয়াতে মই কেইটা ভিডিঅ' এড কৰিছোঁ, অনলি এটা ভিডিঅ' এড কৰিছোঁ। এতিয়া বাকীখিনি ভিডিঅ' মই ADRE ক্লাছেছত এড কৰিম ছাপ'জ। তেতিয়াহ'লে আকৌ ভিডিঅ'ছ তালৈ যাব লাগিব। ইয়াতে মই এবাৰ কৰিম মেথছ কুৱেশ্যন ফৰ ADRE গ্ৰেড 3 and 4 এক্সাম। ইয়াতে মই 3 ডটৰ এগেইনষ্ট ক্লিক কৰিম। ক্লিক কৰাৰ পিছতে ইয়াতে কি কৰিম, ছেভ টু প্লেলিষ্টত ক্লিক কৰিম। ছেভ টু প্লেলিষ্টত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছতে ইয়াতে মই ক্ৰিয়েট কৰা প্লেলিষ্টবিলাকৰ নাম দেখাইছে। ইয়াতে ADRE ক্লাছেছ, তাৰপিছত ছেকেণ্ডত আছে ক্লাছেছ এণ্ড এডুকেশ্যন আপডেট। যিহেতু মই এই ভিডিঅ'টো ক'ত এড কৰিম, ADRE ক্লাছেছত এড কৰিম। চ' ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এনেধৰণে ৰাইট চিন আহিব। ৰাইট চিন হোৱাৰ লগে লগে ডান বুলি অপশ্যন এটা ওলাব, সেই ডানত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এই ভিডিঅ'টো ADRE ক্লাছেছত এড হৈ গ'ল। এতিয়া মই চেক কৰিম। এতিয়া চাওক, ইয়াতে আহি যাব। ইয়াত কেইটা ভিডিঅ' শ্ব' কৰিলে, এতিয়া পলিটি MCQ আছে, নেক্সটত মেথছ কুৱেশ্যন ফৰ ADRE গ্ৰেড 3 and 4 বুলি ইয়াতে শ্ব' কৰিছে। চ' এনেধৰণে আপোনালোকে নিজৰ ইউটিউব চেনেলৰ কাৰণে প্লেলিষ্ট বনাব পাৰিব। প্লেলিষ্ট যদি বনায় তেন্তে এই ভিডিঅ'টো চোৱাৰ লগে লগে পিছৰ ভিডিঅ'খিনি লাইনত আহি যাব। চ' এনেধৰণে ভিউজবিলাকে কি কৰিব, কণ্টিনিউ চাই যাব পাৰে। এনেধৰণে চাই যোৱাৰ ফলত আপোনাৰ ভিউজ বাঢ়িব, আপোনাৰ ৱাচিং টাইম বাঢ়িব আৰু আপোনাৰ ছাবস্ক্ৰাইবাৰ বাঢ়িব। আৰু এই তিনিটা বঢ়াৰ লগে লগে আপোনাৰ ইউটিউব চেনেলটো জল্দি মনিটাইজ হ'ব আৰু মনিটাইজ হোৱাৰ লগে লগে আপুনি ডলাৰ ছিষ্টেমত আপোনাৰ ইউটিউব চেনেলত পইচা সোমাব আৰু এই পইচাৰে আপুনি ধুনীয়াকৈ লাইফটো চলি যাব পাৰিব। ধন্যবাদ।